নমস্কাৰ চাৰ্ভেদাসকল আমাৰ ৰাজ্যৰ টিউটাৰ আৰু কৰ্মচাৰী সন্থাই দীপাৱলীৰ পিছতে ৰাজ্যত ধাৰাবাহিক আন্দোলন গঢ়ি তুলিব বুলি হুংকাৰ দিছে হয় ছাৰদকসকল আমাৰ ৰাজ্য চৰকাৰে যোৱা সময়ত ৰাজ্যত যি ওঠৰ হাজাৰ টিউটাৰ নিযুক্তি দিছে সেই টিউটাৰসকলে কেৱল মাত্ৰ দহ হাজাৰ আঠশ টকা দৰমহা লাভ কৰে যাৰ কাৰণে ৰাজ্য চৰকাৰক তেওঁলোকে বাৰম্বাৰ দৰমহা বৃদ্ধি কৰিবৰ বাবে দাবী জনাইছিল কিন্তু ৰাজ্য চৰকাৰে তেওঁলোকৰ দৰমহা বৃদ্ধিৰ দাবীৰ ওপৰত কোনো সিদ্ধান্ত লোৱা নাই সেয়েহে যোৱা একত্ৰিছ অক্টোবৰত টিউটাৰ আৰু কৰ্মচাৰী সন্থাৰ এখন সভা অনুষ্ঠিত হয় আৰু সেই সভাৰ অন্তত টিউটাৰ সন্থাই বিবৃতিৰ জৰিয়তে জনাইছে যে যিটো সময়ত টিউটাৰ শিক্ষকসকলে নিয়মীয়া শিক্ষক কৰ্মচাৰীৰ দৰেই সেৱা আগবঢ়াই আহিছে যদিও দৰমহাৰ ক্ষেত্ৰত চৰকাৰে বৈষম্য ৰাখিছে বাৰম্বাৰ টিউটাৰ সন্থাই তেওঁলোকৰ দৰমহা বৃদ্ধি কৰাৰ বাবে চৰকাৰক দাবী জনাই আহিছে যদিও অর্থাৎ অনুনয় বিনয় করেছে যদিও সরকারে তোলকর দাবির ওপর কোনো গুরুত্ব দিয়া নাই যার কারণে দীপাবলির পিছত রাজ্যের ওঠার হাজার টিউটরে দরমহা বৃদ্ধির দাবি ধারাবাহিক আন্দোলনের জড়িয়ে রাজ্য কপাই তুলি বলে হুঙ্কার দিছে গতি সার্বিতীয় এয়া নিশ্চয় রাজ্যের এটা অত্যন্ত গুরুত্বপূর্ণ খবর আশা করছি আপনাদের আমার এই ভিডিওটি লাইক শেয়ার করবেন নতুন করে অহা সার্বিতাস অনুগ্রহ করে আমার এই চ্যানেলটি সাবস্ক্রাইব করে লব